কংগ্রেসৰ ভাৰত জোড়ো যাত্ৰাত অঘটন। ভাৰত জোড়ো যাত্ৰাত মৃত্যু ঘটিল জ্যেষ্ঠ কংগ্ৰেছ সাংসদৰ। ৰাহুল গান্ধীৰ সৈতে ভাৰত জোড়ো যাত্ৰাত খোজ কাঢ়ি থাকোঁতে মৃত্যু ঘটিল জ্যেষ্ঠ সাংসদ সন্তোষ সিং চৌধুৰীৰ। কাশ্মীৰৰ পৰা কন্যাকুমাৰীলৈকে কংগ্ৰেছৰ যুৱৰাজ তথা সাংসদ ৰাহুল গান্ধীৰ নেতৃত্বত চলি থকা ভাৰত জোড়ো যাত্ৰা প্ৰৱেশ কৰিছিল পাঞ্জাৱত। পাঞ্জাৱৰ ফিলৰত আজি খোজ কাঢ়ি থাকোঁতে হঠাৎ ঢলি পৰে জলন্ধৰৰ সাংসদগৰাকী আৰু ততাতৈয়াকৈ তেখেতক হাস্পাতালত ভৰ্তি কৰোৱা হৈছিল যদিও চিকিৎসকে তেখেতক মৃত বুলি ঘোষণা কৰে। মৃত্যুৰ সময়ত সন্তোষ সিং চৌধুৰীৰ বয়স আছিল 77 বছৰ। জ্যেষ্ঠ ৰাজনীতিকগৰাকীৰ মৃত্যু কংগ্ৰেছ দলটোৰ বাবে এক অপূৰণীয় ক্ষতি হৈ ৰব। নিউজ ডেস্ক, ৰিপৰ্টাৰ এগনেন নিউজ।